নাই নাই চাওক সেইদিনা মেৰ সভাখনত মই আমগৰিত অনুষ্ঠিত কেন্দ্ৰীয় সমিতিৰ কাৰ্যনিৰ্বাহ সভাখনত মই নাছিলোঁ মই সেইদিনা দিল্লীত আছিলোঁ গতিকে সেইদিনা কি সিদ্ধান্ত হৈছে এতিয়ালৈকে মই অৱগত হোৱা নাই কিন্তু মই শুনিবলৈ পাইছোঁ তাত উপ নিৰ্বাচন সম্পৰ্কে আলোচনা হৈছে এই কথাটোহে মই শুনিবলৈ পাইছোঁ গতিকে মই তাত বাহিৰে বিশেষ একো শুনাকৈ নাই নাই প্ৰাৰ্থীটোৰ সেইটো এতিয়ালৈকে চিন্তা চৰ্চা চলা নাই আজি আমি এই বিষয়ে চিন্তা করেন আমি কেগান বহিম বহিম মিলে কে ধরনের প্রার্থী বাছনি করার প্রক্রিয়াটা কি হবো সেই বিষয়ে আলোচনা আলোচনা হবো নাহলে স্বাভাবিক চা নির্বাচন প্রতিটা রাজনৈতিক দলরেই প্রতিগ ব্যক্তিৰেই প্রার্থিত্ব হওয়ার অধিকার আছে আমার সংবিধানখানে দিছে গতি বিভিন্ন রাজনৈতিক দল বিভিন্ন ব্যক্তি ইয়াদ প্রার্থিত্ব দিচ্ছে আগবাব গতি কংগ্ৰেছৰ এটা সর্বপ্রত্য রাজনৈতিক দল ৰাইজৰ দলে এটা আঞ্চলিক ৰাজনৈতিক দল গতিকে তেওঁলোকে নিশ্চিতভাৱে তেওঁলোকৰ এটা নিৰ্বাচনটো উপ নিৰ্বাচনটোত অংশগ্ৰহণ কৰাৰ কথাটো নিশ্চয় চিন্তা চৰ্চা কৰিব ইয়াত তাৰমানে আমি ভাবিবলগীয়া বা আমাৰ ইয়াত ক'বলগীয়া আমাৰ একো নাই কিন্তু আমি অসম গণ পৰিষদ এটা আঞ্চলিক ৰাজনৈতিক দল আমি অসম গণ পৰিষদ আৰু ভাৰতীয় জনতা পাৰ্টী আৰু ইউ পি পি এল এই তিনিটা ৰাজনৈতিক দল আমি বৰ্তমান অসমত বন্ধুত্বত আৱদ্ধ হৈ আছোঁ গতিকে আমি এই তিনিটা দলৰ তৰফৰ পৰা আমিও আমাৰো ইয়াত এগৰাকী প্ৰাৰ্থী থাকিব আৰু ইতিমধ্যে এই কথাটো আপোনালোকে গম পাইছে যে ইয়াত বঙাইগাঁও বিধানসভা সমষ্টি যে অসম গণ পৰিষদ দলৰ দখলত আছিল গতিকে এই সমষ্টিটো আমি তাৰমানে মিত্ৰজাতে আমাক অসম গণ পৰিষদক এৰি দিব আৰু ইয়াত অসম গণ পৰিষদ দলৰ প্ৰাৰ্থী হ'ব এই ক্ষেত্ৰত আমি এতিয়ালৈকে চিন্তা চৰ্চা আমি কৰা নাই কাম আমাৰ পাৰ্থী কোনো নাই নাই সেইটো কথা মুখ্যমন্ত্ৰীয়ে কোৱা কথাটোত মই তাৰমানে ডিমত মুখ্যমন্ত্ৰীয়ে কোৱা কথাটো ডিমত মই প্ৰকাশ কৰা নাই এইকাৰণেই কৰা নাই যে আমাৰ যি আমাৰ যিটো বৰ্তমানৰ যিটো বন্ধুত্ব যিটো মিত্ৰতা এই মিত্ৰতা তাৰমানে একৈছৰ নিৰ্বাচনৰ ক্ষেত্ৰতহে এইটো হৈছে গতিকে একৈছৰ নিৰ্বাচনটো হৈ যোৱাৰ পিছত ইয়াৰ ইয়াতো ছাব্বিছৰ নিৰ্বাচনত ছাব্বিছত শেষ হ'ব চাৰ্ভিছত আকৌ নতুনকৈ নিৰ্বাচন হ'ব আৰু আমি চাৰ্ভিছত নিশ্চয় নতুনকৈ আকৌ আমি আসন ভাগ বতৰা কৰিব লাগিব আৰু তেতিয়া নিশ্চয় এই বিষয়বিলাক আলোচনা যাব নাই নাই ছাব্বিছত যদি যদি মই মই কৈছোঁ যে আমাৰতো এতিয়ালৈকে তিনিটা ৰাজনৈতিক দলৰ মিত্ৰতা আছেই আমি মিত্ৰজোঁটত আৱদ্ধ হৈ আছোঁ গতিকে আমি নিশ্চিতভাৱে এই তিনিটা দলে আমি যেতিয়া ছাব্বিছত নিৰ্বাচন হ'ব ছাব্বিছৰ নিৰ্বাচন হ'ব নিশ্চিতভাৱে আমি এই তিনিটা দলে আকৌ মিত্ৰতাত আৱদ্ধ হ'ব লাগিব বা হ'ম যদি আমি মিত্রতাত আবদ্ধ হোমাতে নিশ্চিতভাবে আমি আক নতুন আসন ভাগ বতরের কথা চিন্তা চর্চা করি আর নিশ্চয়ই আলোচনায় মিলিত হম আর আলোচনায় মিলিত হওয়ার পিছত আমার আমি কোন আসনত আমি নিৰ্বাচন খুলি অসম গণ পৰিষদ কোনখন এখনত ভাৰতীয় জনতা পাৰ্টীয়ে নিৰ্বাচন খুলিব এই ছাব্বিছজন নিৰ্বাচনৰ বাবে আলোচনাৰ অন্তৰতহে এই কথাটো স্পষ্ট হৈ পৰিব নাই নাই মিত্ৰতা হোৱা নোহোৱাৰ কথাটো আজিৰ দিনটোত তাৰমানে ভৱিষ্যতবাণী কৰিব পৰা নাযায় আজিৰ দিনটোত আমি ভাৰতীয় জনতা পাৰ্টী অসম গণ পৰিষদ আৰু ইউ পি পি এল মিত্ৰতা লাভ হৈছোঁ আমি আজিৰ দিনটোত আমি এই কথাটোৱে ক'ব পাৰিম ভৱিষ্যতে কি হয় সেই কথাটো আজিৰ দিনটোত আমি কোৱাটো উচিত নহ'ব নাই নাই এতিয়া নিৰ্বাচনৰ আগমুহূৰ্তত এনেধৰণৰ তাৰমানে পাৰমিটেশ্যন কম্পিটিশ্যন হৈয়ে এটা দলৰ পৰা আন এটা দললৈকে অহা যাব পাৰে তাৰমানে দুই এজন আহিল বুলিয়েই যে ৰাইজৰ দলৰ উন্নতি হৈছে ৰাইজৰ দলৰ শক্তি বৃদ্ধি পাইছে সেই কথাটো নুবুজায় সেই কথাটো নুবুজায় এতিয়া মৃণাল শইকীয়া ল'ৰাই ৰাইজৰ দলত যোগদান কৰিছে গতিকে তেওঁ কি লক্ষ্য আগত ৰাখি ৰাইজৰ দলত যোগদান কৰিছে সেই কথাটো আজিৰ দিনটোত কোৱাটো টান কিন্তু মৃণাল শইকীয়াৰ ল'ৰাই যদি ভাবিছে যে বোলে মই অহা ছাব্বিছৰ নিৰ্বাচন ইয়াতে ৰাইজৰ দললৈ প্ৰতিনিধিত্ব কৰোঁ সেইটো কথাও চিন্তা কৰিব পাৰোঁ গতিকে আজি মই এতিয়া অসম গণ পৰিষদ দলত আছোঁ মই যদি আজি এটা মই ভাল হেৰি এনে এটা অভা অবাস্তৰ পৰা চিন্তা কৰি যে মই কালি যদি কংগ্ৰেছত জইন কৰোঁ তেতিয়াহ'লে এই বস্তুটো নুবুজাব যে বোলে কংগ্ৰেছ দলৰ শক্তি বৃদ্ধি পাব এই কথাটো নুবুজায় এতিয়া মই ব্যক্তিগত স্বাৰ্থৰ কাৰণে হয়তো কংগ্ৰেছত যোগদান কৰিব পাৰোঁ গতিকে সেইটো কথা নুবুজায় তাৰমানে এজ এটা দলৰ পৰা আন এটা দলত গ'লেই দুই এজন গ'লেই যে তাৰমানে সেই দলটোৰ যিটো দলত যোগদান কৰে সেইটো দলৰ শক্তি বৃদ্ধি পায় যিটো দলৰ পৰা যায় সেইটো দলৰ শক্তি দুৰ্বল কমি যায় এই কথাটো নুবুজায় নাই নাই অসমৰ বান সমস্যাৰ বান সমস্যাৰ কথাটো উল্লেখ আছে তাত যে তাৰমানে এমাউণ্টটো তাৰমানে টকা ধাৰ্য নিৰ্দিষ্ট ধাৰ্য কৰা নাই কিন্তু আমি এই কথাটো ধাৰ্য নকৰাটোৰ এটা তাৰমানে পজিটিভ নিগেটিভ দুটা চাইডেই আছে গতিকে আমি অসমৰ যেতিয়া বানপানীৰ সমস্যাটো সমাধানৰ ক্ষেত্ৰত আগবাঢ়ি যাব বা বানপানীৰ সমস্যাটোৰ সংক্ৰান্তত কেন্দ্ৰীয় চৰকাৰে আগবাঢ়িব তেতিয়া হয়তো দেখা পাব যে বোলে ইয়াত পাঁচ হাজাৰ কোটি টকাৰ প্ৰয়োজন হ'ব ইয়াত পঞ্চাছ হাজাৰ কোটি টকাৰ প্ৰয়োজন হ'ব তেতিয়া নিশ্চয় নিশ্চিতভাৱে কেন্দ্ৰীয় চৰকাৰে যদি পাঁচ হাজাৰ টকাৰ প্ৰয়োজন হয় পাঁচ হাজাৰ টকাৰ কোটি টকা দিব লাগিব যদি পঞ্চাছ হাজাৰ কোটি টকাৰ প্ৰয়োজন হয় পঞ্চাছ হাজাৰ কোটি টকা দিব গতিকে সেইকাৰণেই ইয়াত মানে টকাটো ধাৰ্য নকৰা মানে এইটো নহয় যে আমাক অৱহেলা কৰিছে এই কথাটো তাত ঠিক সঠিক নহয় কিন্তু আমি ভাবোঁ যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া বা আমাৰ চৰকাৰখনে এই ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰৰ পৰা যোগাযোগ কৰি আমাৰ অসমৰ বানপানীৰ স্থায়ী সমাধানৰ ক্ষেত্ৰত এটা চিন্তা চৰ্চা কৰি আমি কেনেকৈ তাৰমানে কেন্দ্ৰীয় চৰকাৰৰ পৰা অধিক ধন আদায় কৰিব পৰা যায় সেই চিন্তা চৰ্চা কৰিব কাৰণ আমি এই কথাটো গম পাইছোঁ যে এইবাৰ ৰাষ্ট্ৰপতিৰ ভাষণত ৰাষ্ট্ৰপতি মহোদয়ে কৈছে যে অসমত যোৱা দহটা বছৰত প্ৰায় চাৰি গুণ বেছি ধন আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ গতিকে মই ভাবোঁ যে এই যে যোৱা চাৰিটা দহটা বছৰত যে চাৰিগুণ বেছি ধৰণ আমি পাইছিলোঁ এইটোতো তাৰমানে হেৰিত উল্লেখ নাছিল এই বাছটো উল্লেখ নাছিল কিন্তু আমিতো চাৰিগুণ বেছি বেছি পাইছোঁ